নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আহিছোঁ আপোনালোকৰ কাষলৈ, আৰু আজি লৈ আহিছোঁ বিদ্যুৎ নাথে লিখি পঠিওৱা একবৰ শিহৰণকাৰী অভিজ্ঞতা। বিদ্যুৎৰ এই অভিজ্ঞতা বিয়াৰ আগৰে, গতিকে এই অভিজ্ঞতা হোৱা কিছুদিন হ'ল, পিছে এই অভিজ্ঞতাৰ প্ৰত্যেকটো ক্ষণ তেওঁৰ এতিয়াও জলজল পটপটকৈ মনত আছে। তেওঁৰ লগত কি ঘটিছিলে বিৱৰি কোৱাৰ আগতে আপোনালোকক অনুৰোধ কৰিছোঁ, যদিহে আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, যদি বেয়া নাপায় ছাবস্ক্ৰাইব কৰি থ'ব, আৰু ইনষ্টাগ্ৰামত থকা একাউণ্টটো ফ'ল' কৰিবলৈ নাপাহৰিব। এতিয়া আগবাঢ়িছোঁ বিদ্যুতৰ অভিজ্ঞতাৰ ফালে। বিদ্যুৎ বিয়া হোৱাৰ আগতে বন্ধুসকলৰ লগত প্ৰায়ে খাদা খায়। এদিনাখনৰ কথা, তেওঁলোকৰ ঘৰৰ ওচৰতে এখন পথাৰ আছিলে আৰু সেই পথাৰখনত তেওঁ এদিন ৰাতি সকলো বন্ধুৰ লগত একেলগে খানা খাবলৈ গ'ল। খানা খাই অহাৰ পাছত প্ৰায় 12:30 বাজিছে, আৰু যিহেতু খানা আছিলে গতিকে তাত নাচ গান হৈছে আৰু বিদ্যুতৰ সেয়েহে বৰ ভাগৰ লাগি আহিছে। আহোঁতে আহি পাই ৰুমত বিচনাত পৰি কেতিয়া টোপনি গ'ল তেওঁ গমেই নাপায়। কিন্তু নিশা প্ৰায় 3:30 বজাত বিদ্যুতে এটা মানে গধুৰ বস্তুৰ ওজনত সাৰ পাইছে। বিদ্যুতে অনুভৱ কৰিছে তেওঁ গাৰ ওপৰত যেন কিবা এটা গধুৰ বস্তু কোনোবাই থৈ দিলে। তাৰপিছত অলপ চটফটনি উঠাত তেওঁৰ চকুকেইটা মেলি দেখিছে যে এগৰাকী মাইকী মানুহ, পিন্ধনত লেতেৰা কাপোৰ, মুখ হাতবোৰো বিৰাতেই বেছি লেতেৰা, চুলি কোচা লেতেৰা কিন্তু মেলা যেন জতাধাৰী, আৰু সেই মাইকী মানুহগৰাকী তাৰ মানে বুকুৰ ওপৰত বহি আছে, একদম ভৰি হাত তুলি বহি আছে আৰু দুয়োখন হাতেৰে বিদ্যুতৰ ডিঙিত চেপা মাৰি ধৰিছে। বিদ্যুতে বিৰাতেই বেছি অশান্তি পাইছে, চটফটনি উঠিছে তেওঁৰ গাত, কিন্তু বহু চেষ্টা কৰিও সেই মানুহজনীক গাৰ পৰা নমাব পৰা নাই। বিদ্যুতে ইমানেই বেছি কষ্ট পাইছে যেন উশাহ বন্ধ হৈ এতিয়াই তেওঁৰ মৃত্যু ঘটিব। কিন্তু তাৰ পাছতো বহুত চেষ্টা কৰি ভগৱানৰ নাম লৈছে। হনুমান চালিচাৰ দুই এষাৰ তেওঁ মনত নথকা নহয়, সেই যিমানখিনি মনত আছে সিমানখিনি মনত আওৰাবলৈ বিৰাট বেছি চেষ্টা কৰিছে। আৰু বহুত সময়ৰ পাছত যুঁজি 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 এপাকত বিদ্যুতে সেই মাইকী মানুহগৰাকীক গাৰ পৰা এচাৰি পেলাই দিবলৈ সক্ষম হ'ল। মানুহজনী গাৰ পৰা পৰি যোৱাৰ লগে লগে তললৈ নগৈ বিদ্যুতৰ ৰুমৰ চাদৰ ওপৰলৈ গুচি গ'ল, মানে ওপৰৰ চিলিঙলৈ গুচি গ'ল। আৰু বিদ্যুতে তেতিয়া ওপৰলৈ চাই দেখিছে যেন ওপৰৰ চিলিংখন নাই, গোটেই আকাশখনৰ তলত যেন বিদ্যুৎ ক'ৰবাত শুই আছে, ওপৰত একদম ফটফটীয়া আকাশ আৰু সেই লেতেৰা মাইকী মানুহগৰাকী আকাশত বিলীন হৈ গৈছে। এই ঘটনাটো ঘটাৰ পিছত বিদ্যুতৰ বিৰাতেই বেছি ভয় লাগিলে আৰু গাটো থৰথৰকৈ কঁপিবলৈ ধৰিলে। লগে লগে তেওঁ বিৰাত এটা ডাঙৰ চিঞৰ মাৰিলে। তেওঁৰ চিঞৰ শুনি ওচৰতে শুই থকা মাক দেউতাক আহিলে আৰু সুধিলে কি হ'ল তোৰ। তেতিয়া বিদ্যুতে গোটেইখিনি কথা বিৱৰি ক'লে আৰু তাৰপিছত মাকে বিদ্যুতৰ কপালত চুই চাইছে, বিদ্যুতৰ বিৰাত বেছি জ্বৰ উঠিছে। মাকে তেতিয়া কৈছে যে জ্বৰতে চাগে তই মানে ভ্ৰম দেখিছ, সপোনত কাৰোবাক দেখি তই চাগে ভয় খাইছ, সেইবুলি মাকে কথাটো অলপ পাতলাবলৈ চেষ্টা কৰিছে। কিন্তু বিদ্যুতে ইমানেই বেছি ভয় খাইছে যে চিঞৰি চিঞৰি কান্দাৰ দৰে চিঞৰি চিঞৰি তেওঁ মাক দেউতাকক কৈছে যে নহয়, সঁচাকৈ এজনী বিৰাট লেতেৰা মাইকী মানুহ মোৰ বুকুৰ ওপৰত বহি আছিলে। এই ঘটনাটো ঘটাৰ পিছত প্ৰায় এসপ্তাহমান বিদ্যুতৰ বিৰাট বেছি জ্বৰ, কলৈকো যাব পৰা নাই, একো কৰিব পৰা নাই, কেৱল গাৰ বিষ আৰু জ্বৰ। লাহে লাহে অৱশ্যে গাটো ভাল হ'ল আৰু অলপ গাটো ভাল হোৱাৰ লগে লগে বিদ্যুৎ বহুকেইটা নামঘৰ আৰু মন্দিৰলৈ গ'ল, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলে আৰু কিবা যদি ভুল হৈছে ক্ষমাও খুজিলে। তাৰপিছত পিছে লাহে লাহে দিনবোৰ আকৌ নৰ্মেল হ'ল। সেইদিনাখনৰ পাছত বিদ্যুতে এই ঘটনা আৰু কেতিয়াও অনুভৱ কৰা নাই, কিন্তু এতিয়াও সেই কথাটো মনত পৰিলে বিদ্যুতৰ গাৰনো সিঁয়ৰি উঠে। এই ঘটনাটো প্ৰায় মানুহৰ লগতেই হোৱা মই শুনিছোঁ। বহুতে ইয়াক শ্লিপ পেৰালাইচিছ বুলি কয়, বহুতে ইয়াক বেলেগ বেলেগ ধৰণৰ নাম দিলে। চাইণ্টিষ্টসকলে বা ডক্টৰসকলেও কয় যে কেতিয়াবা মানুহৰ মানে শৰীৰত কিবা ধাতুৰ মানে ডেফিচিয়েঞ্চি হ'লে, মানে ধৰক আইৰণ বা পটেছিয়াম এনেকুৱা বস্তুৰ ডেফিচিয়েঞ্চি হ'লেও কেতিয়াবা মানুহে এনেকুৱা অনুভৱ কৰে যেন বুকুখন গধুৰ হৈ গৈছে, কোনোবা যেন বহি আছে বুকুৰ ওপৰত। গতিকে বহুতে বেলেগ বেলেগ ধৰণৰ ইয়াৰ আখ্যা দিয়ে, কিন্তু বহুতে এই মানে পৰিঘটনাটো অনুভৱ নকৰা নহয়। বিদ্যুতৰ এই ঘটনা আপোনাৰ লগত শ্বেয়াৰ কৰিলোঁ। আপুনিও কেতিয়াবা বাৰু এনেকুৱা কিবা অনুভৱ কৰিছে নেকি জনাবৰ কাৰণে ভিডিঅ'টোৰ তলত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আজিৰ এই অভিজ্ঞতা ইয়াতেই সামৰিছোঁ। কাইলৈ আৰু এক অভিজ্ঞতালৈ আপোনাৰ কাষ চাপিমহি। এতিয়ালৈ আহিছোঁ, শুভৰাত্ৰি।